আমি আমাৰ প্ৰায় অনুশীলনটো শেষেই হ'ব আৰু অহাকালি অলপ কিজানি কিবা কথা বতৰা আলোচনা আছে, এইখিনিৰ কাৰণে আমি মিলিত হ'ম সকলোৱে। এই যে হৰিমন্দিৰৰ 90তম ৰাস মহোৎসৱত এই আৰম্ভণি মুহূৰ্তৰ বৰগীতটো আমি সকলোৱে ইয়াতে আখৰা চলাই আছোঁ আজি প্ৰায় 10-15 দিনমানৰ পৰা। আৰু আমাৰ স্বপ্না শইকীয়া বাইদেউ বিশেষকৈ গোটেইখিনিক সাঙুৰি লৈছে এই হৰিমন্দিৰৰ এই মহান অনুষ্ঠানটোত। আমি আগবাঢ়িব ওলাই বহুত গৌৰৱ অনুভৱ কৰিছোঁ আৰু আটাইকেই ইয়াতে মহিলা, বহুখিনি মোৰ লগৰ মহিলা আৰু ল'ৰা ছোৱালী যেনেকৈ আহিছে সৰু সৰু, গোটেইখিনিৰ লগত একেলগে মিলিত হয়, সকলোৱে সময়মতে আহি আখৰাত সহযোগ কৰিছে, তাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আমিও ঘৰুৱা কাম কাজ এৰি ইয়াতে মিলিত হৈছোঁ, সময়মতে এইখিনি আগবাঢ়ি আছোঁ। আৰু পৰহিলৈ অনুষ্ঠানটি হ'ব আমাৰ, মানে ইয়াৰ মাজতে মানে অগুল ঢুগল অৱস্থা, মানে সকলোৰে আৰু এইটো অগুল ঢুগল অৱস্থা হৈ আছে, মনত এটা কি ভাৱ এটা হৈ আছে, মানে পৰহিলৈ আমি সাজু প্ৰায় হৈছোঁৱেই এইখিনিয়ে। আৰু গোটেইখিনি আমাৰ চেনেলৰ গোটেইখিনি ভাইটিক মই মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু স্বপ্না শইকীয়া বাইদেউ এনেকৈ যে ইয়াতে এই মহান অনুষ্ঠানটিত আগবাঢ়িছে, তেখেতে অৱশ্যে প্ৰত্যেক বছৰে কৰেয়ে, এইবাৰ আমি নতুনকৈ আহিছোঁ, তাৰ কাৰণে বাইদেউক বিশেষকৈ ধন্যবাদ জনাইছোঁ। জয় জয়তে আপোনালোকক আটাইকে ধন্যবাদ জনাইছোঁ। নলবাৰী ৰাস মহোৎসৱৰ এইবাৰ 90তম ৰাস মহোৎসৱ আমাৰ নলবাৰী শ্ৰী শ্ৰী হৰিমন্দিৰ সমিতিয়ে 2000 চনতে আমাক স্কুলখন পাতি দিছে সংগীত বিদ্যালয়। সেই অনুষ্ঠানতে মোক অধ্যক্ষ দায়িত্বটো 2016ত দিলে। এইবাৰ আমাৰ 90তম ৰাস কাৰণে, 90 বৰ্ষ হোৱাৰ কাৰণে আমি 90জন আমি শিক্ষাৰ্থীক লগত লৈ এইবাৰ আমি 90জনীয়া এটা দল গঠন কৰি আমি বৰগীতটো মানে প্ৰেক্টিচ কৰিছোঁ, আমি অখৰা তাৰ মানে কৰিছোঁ আমি আটাই লগ লাগি। সম্পূৰ্ণ হৈছে আমাৰ, ইতিমধ্যে আমাৰ আধা সংখ্যক আহিবলৈ আছে কিছুমান বিশেষ অসুবিধাৰ কাৰণে, ইতিমধ্যে এইখিনি হৈছে আৰু আমাৰ আৰম্ভণি। আমাৰ যিটো সাংস্কৃতিক যিটো আমাৰ প্ৰথম মানে হেৰি হয় সন্ধিয়া, সেইটোৰ কাৰণে আমাৰ মূল মিটিঙৰ কাৰণে এতিয়া ছাত্ৰ ছাত্ৰীখিনি আছে, আমাৰ কেৱালী বাইদেউ আছে, এইপিনে বাইদেউসকল আছে, আটাইখিনি আছে। আৰু বিশেষকৈ ভাল লাগিছে আমাৰ গোটেইখিনি মানে মহিলাসকলে যেনেকৈ আমাক উৎসাহ দিছে, বাচ্চাখিনিও আমাক উৎসাহ দিছে, তাৰ মাজতে পৰীক্ষাৰ্থীসকলো আছে, তাৰ মাজতে তেওঁলোকে আহি পেলাই আমাক যিখিনি উৎসাহ দিছে সেইখিনিৰ কাৰণে মই তেওঁলোকক ধন্যবাদ জনাইছোঁ। যে বিভিন্ন ব্যস্ততাৰ মাজতো মানে মহিলাসকল আহিছে, তেওঁলোকৰ বাচ্চা আছে, কিবা আছে, তথাপি তেওঁলোকে আহি মোক এইখিনি সহায় কৰাৰ কাৰণে তেখেতসকলক বহুত ধন্যবাদ। নিশ্চয় আমাৰ নলবাৰী কলেজৰ আছে, তাৰপিছত MNC কলেজ আছে, ব্ৰজলক্ষ্মী স্কুল আছে, MNC স্কুল আছে, এনেকৈ গোটেইখিনি। আৰু তাতকৈ ডাঙৰ কথা, আমাৰ ৱাৰ্ড কমিশ্যনাৰ 2গৰাকী আছে, অৰুণিমা চক্ৰৱৰ্তী বাইদেউ, তেখেত 3 নম্বৰৰ 17 নে 14 তেখেত আছিল, 14 নম্বৰৰ তেখেত অলকা বাইদেউ, তেখেতো আছে আমাৰ লগত। আৰু ডক্টৰ এজন আছিল, তেওঁ বিশেষ অসুবিধাৰ কাৰণে আহিব নোৱাৰিলে। কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্রি নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।